faltan blog. This is special for you. It's memory. আমাৰ পৰিবে কথা এটা কৈছে দেই, ৰাজীৱে ইমান ঠাণ্ডা মুণ্ডাকে বহি আছে কাৰণটো কি বাৰু? এটা কি বুলি কৈছে, ৰাজীৱে ভাবি আছে মই ভাল ফচি গলো। আৰু ফচালে কোনে? মানে যিকেইটা ভাবিছিলে যে কৈছিলে, এ তোৰ গাৰ্লফ্ৰেণ্ড নাই ন, ছোৱালী এজনী পঠাব পৰা নাই ন, এইটোৱে ন, আৰু সেইটো ওচৰতে গৈ ধৰিব নোৱাৰিলে। বাৰু এই এনেকুৱা শেষবোৰ ভাল লাগে মানে, এয়া শেষ নহয়, এয়া আৰম্ভণিয়ে। এটা সফল প্ৰেম কাহিনী সফল হ'লগৈ আৰু। আজি কেনেকুৱা অনুভৱ? অনুভৱটো বুলি নুসুধো, মানে ভাল লাগিছে, মানে ভাল লাগিছে, যথেষ্ট ভাল লাগিছে, ভাল লাগিছে ন। হ'ব, আমাৰ ফালৰ পৰা যুগ্ম জীৱন আন্তৰিক হেৰি অৰ্পণ কৰিলোঁ, আৰু বেয়া নাপাব, কিছু সময় থাকিব নোৱাৰিলোঁ, বাৰু দুইজনকে ধুনীয়া লাগিছে দেই।